Nalbari Zilar Borkhetrit Sarkari Shiksha Khondor Prathamik Shiksha Byabosthar Poya Laga Chobiye Shiksha Bibhagor Phopula Sorup Unmochon Korise. Borkhetri Shiksha Khondor Antargoto Bohu Bidyaloyot Shrenikothar Obhabot Mukuli Akashor Tolot Cholise Patdan. আনকি একাংশ বিদ্যালয়ৰ একেটা কোঠাতে 4-5টাকৈ শ্ৰেণীৰ পাঠদান চলিছে বৰখেতি শিক্ষা খণ্ডৰ অন্তৰ্গত দক্ষিণ বেলবেলি প্ৰাথমিক বিদ্যালয়ৰ পয়া লগা ছবিয়ে জনসাধাৰণক ভবাই তুলিছে চৰকাৰী শিক্ষা খণ্ডৰ মানদণ্ডৰ কথা তদুপৰি প্ৰাথমিক বিদ্যালয়খনৰ তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ হঠাৎক ছাত্ৰ-ছাত্ৰীৰ শ্ৰেণী কোঠা বুলিবলৈ আছে মাত্ৰ এটা কোঠা একেটা কোঠাতে 3টাকৈ শ্ৰেণীৰ ছাত্ৰ-ছাত্ৰীসকলে বিভিন্ন সমস্যাৰে গ্ৰহণ কৰি আহিছে পাঠদান তদুপৰি প্ৰাথমিক বিদ্যালয়খনৰ 154 গৰাকী ছাত্ৰ-ছাত্ৰীক শিক্ষাদান কৰিবলৈ আছে মাত্ৰ 2 গৰাকী শিক্ষক স্থানীয় 2 গৰাকী শিক্ষক শিক্ষয়িত্ৰী অতি কষ্ট আৰু ভীষণ সমস্যাৰে বিদ্যালয়খনৰ শিক্ষাদানত জড়িত হৈ আহি মানৱ সম্পদ গ্ৰহাত ব্ৰতি হৈ আহিছে শ্ৰেণী কোঠা হিচাপে তো তেনেকুৱা নাই এই আপোনালোকে চাইছে মানে 3টা 4 5 3 এটা ৰুমত মানে হলত সোমাই দিছো এটা হলত আছে আৰু 2 বাহিৰত আছে খোলা রুম টু টু আর ওয়ান টু একেবারে বাহিরত আছে বগরি গছর তল শ্রেণী কোঠা নাই এনেকে আর যেনাকে পারো মোটামুটি আর বুদ্ধি কৌশলের চলাই আছো সেইখানি আর মুকালমুয়ার পর সুরজিৎ পাঠকর রিপোর্ট অসম আদিত্য